সদ্যঘোষিত চি বি এছ ইৰ দশাৰ ফলাফলত উজলিছে শিৱসাগৰৰ পূৰ্ণ বিকাশ চেণ্ট্ৰেল স্কুল। এই শিক্ষানুষ্ঠানখনৰ পৰা 101গৰাকী এই পৰীক্ষাত অৱতীৰ্ণ হৈছিলে আৰু সকলোৱে অতি ভাল ফলাফল লাভ কৰিছে, সুখ্যাতে উত্তীৰ্ণ হৈছে, যাৰ বাবে বিদ্যালয়খনৰ বৰ্তমান আনন্দ উৎসাহৰ পৰিৱেশে বিৰাজ কৰিছে। মই ইয়াত দেখুৱাইছোঁ, তেওঁলোকে ইতিমধ্যেই ফটকা ফুটাই আনন্দ উৎসাহ প্ৰকাশ কৰিছে। এই বিদ্যালয়খনৰে চিৰাগ আগৰৱালাই 97.80% নম্বৰ লাভ কৰি উজ্বলি উঠিছে। সেইদৰে নীলাভ হাজৰিকা, চিৰঞ্জন গগৈ, দেৱেন কুমাৰ কাশ্যপকে ধৰি বহু সংখ্যকে আচলতে 90% অধিক নম্বৰ লাভ কৰিছে। 95% অধিক নম্বৰ দুগৰাকীয়ে লাভ কৰিছে। সেইদৰে 90-94% নম্বৰ লাভ কৰিছে 12গৰাকী পৰীক্ষাৰ্থীয়ে। এই পৰীক্ষাৰ্থীসকলে এইধৰণে সুখ্যাতে উত্তীৰ্ণ হোৱাত বৰ্তমান এই শিক্ষানুষ্ঠানখনত আনন্দ উৎসাহে আচলতে উপচি পৰিছে। আৰু মই বৰ্তমান চিৰাগ আগৰৱালাৰ কাষত যাব বিচাৰিছোঁ, যিগৰাকীয়ে 97.80% লাভ কৰি তেওঁ উজ্বলি উঠিছে। তোমাক পোনপ্ৰথমে অভিনন্দন জনাইছোঁ, কি ক'বা এই মুহূৰ্তত? মানে মনটো বহুত ভাল লাগি আছে। মানে দুবছৰ পূৰা কষ্ট কৰি চবৰ ছাপৰ্ট আছিলে, টিচাৰ্ছৰ, পেৰেণ্টছৰ আৰু মোৰ চব ফ্ৰেণ্ডছৰ, তো মনটো বহুত ভাল লাগি আছে। আৰু মানে স্কুলতে বেছিভাগ পঢ়া শুনা কৰিছিলোঁ, ঘৰত গৈও অলপ চলপ পঢ়া শুনা কৰিছিলোঁ, কিন্তু বেছিভাগ মই পঢ়াটো স্কুলতে কৰিছোঁ, ভালকৈ স্কুলত জ্ঞান দিছোঁ। আগলৈ কি হোৱাৰ ইচ্ছা আছে? আগত এতিয়া মই জেই মেইনছ দিছিলোঁ, জেই মেইনছত মোৰ 98.92% আহিলে। এতিয়া অহা জেই এডভান্সৰ এক্সামটো দি আই আই টি চিত পাব, ইঞ্জিনিয়াৰিং কৰিব বিচাৰিছোঁ। হয়, যে এই মেইনছতো তেওঁলোকে আচলতে সুখ্যাতে উত্তীৰ্ণ হৈছে, ভাল নম্বৰ লাভ কৰিছে। আৰু এগৰাকী আছে, তোমাৰ নাম? মোৰ নাম প্ৰাচুৰ্য আন। হয়, কিমান মোৰ 91% আহিলে? কি ক'বা, মই মানে যি পঢ়িছোঁ ভালকৈ পঢ়িছিলোঁ আৰু যিমান পাৰোঁ কষ্ট কৰিছিলোঁ। এইবোৰ তোমাৰ নামটো? নমস্কাৰ, মোৰ নাম দেৱাংকুৰ কাশ্যপ। কিমান মই 93.4% লাভ কৰিছোঁ। ভালেই লাগিছে আৰু, যি পিছলৈ আৰু ভাল কৰিবলৈ চেষ্টা কৰিম। আৰু এই সময়ত মোৰ যি শিক্ষাগুৰুসকল, পিতৃ মাতৃ আৰু লগৰবোৰক সকলোকে ধন্যবাদ জনাব খুজিছোঁ। জে ডাবল এডভান্স ট্ৰাই কৰি ভাল আই আই টি এখনত চিট ল'ব বিচাৰিছোঁ, তাৰপিছত ছফ্টৱেৰ ইঞ্জিনিয়াৰৰ সেইটো লাইনতে যাব খুজিছোঁ। মই পুনৰ দেখুৱাইছোঁ, এইসকল পৰীক্ষাৰ্থী যিসকলে 90% অধিক নম্বৰ লাভ কৰিছে, লাভ কৰি উত্তীৰ্ণ হৈছে। আৰু বৰ্তমান ইয়াৰ যিগৰাকী প্ৰিন্সিপাল আছে, মই তেওঁৰ পৰা ভাষ্য ল'ম। ইছ ইনষ্টিটিউট কা স্কুল কা ৰিজাল্ট বহুত উৎসাহ হে, কাৰণ ক্যা? কাৰণ একই কাৰণ হে, হাৰ্ড ৱৰ্কিং টিচাৰ্ছ আৰু स्टूडेंट्स भी हमारे साथ मिलके हमारा गाइडेंस मान के कोऑपरेट किया, तो हर स्टूडेंट जैसा भी हो हम ऊपर लेके आ सकते हैं टीचर हार्डवर्क करके, दैट इज द ओनली रीजन। শিক্ষার্থী আছে, তেওঁলোকেও কি ক'ব এই মুহূর্তত? যথেষ্ট ভাল ফলাফল, হয়, রিজাল্ট খুবই ভাল লাগিছে। স্টুডেন্ট খিনি খুব হার্ড ওয়ার্ক করলে, ভাল রিজাল্ট করলে, একর্ডিংলি তাহাঁতৰ অ্যাচিভমেন্ট হয়েছে, তার কারণে আমি টিচার্স বোৰ খুবই হ্যাপি হয়। এইধৰণেই এই বিদ্যালয়খনত আচলতে শৈক্ষিক যি পৰিৱেশ, সেই পৰিৱেশে যথেষ্ট প্ৰভাৱিত কৰিছে। আৰু তেওঁলোকে ঘৰতকৈ বিদ্যালয়তে অধিকাংশ সময় তেওঁলোকে কটায়, আৰু বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ লগত সমিল মিলেৰে তেওঁলোকে অধ্যয়ন কৰাৰ ফলত এইধৰণে ভাল ফলাফল লাভ কৰিবলৈ সক্ষম হোৱা বুলি সদৰি কৰিছে।